কম দামৰ মাইক এটা যদি বিগিনাৰ লেভেলত ভিডিঅ' বনাব খুজিছে কম দামত কৈ দিম আপোনালোকৰ কাৰণে বেষ্ট হ'ব ঠিক আছে কম দামত বঢ়িয়া মাইক আপোনালোকে যদি ভিডিঅ' বনাব খোজে এই মাইকটো বেষ্ট হয় হেল্ল' বন্ধুরা গুৱাহাটী মাছ বুজি আপোনালোকৰ মৰমত দীপ ঠিক আছে মই এতিয়া কি ক'ম মাইকৰ বিষয়ে ক'ম আপোনালোকে ভালকৈ চাব আৰু সেই মাইকটো কিনি ল'ব বহুতো ওয়্যাৰলেছ মাইক আছে এইবিলাক বহুত দামী দামী আৰু এনেকুৱা ওয়্যাৰ থকাও আছে দূৰ লাগি তাৰমানে ব্লগিং কৰিবলৈ কাৰণে যোনকেইটাই যায় প্ৰেংক ভিডিঅ' শ্বুট কৰে নহয় দূৰৰ পৰা তেনেকুৱা একদম দামী দামী ওয়্যাৰলেছ মাইকো পোৱা যায় কিন্তু আমি এইবিলাক কিনিব নোৱাৰোঁ বেছি দাম হৈ যায় আমাৰ কাৰণে আমি যোনটো বিগিনাৰ লেভেলত কম দামতে এনেকুৱা এটা মাইক যিটো এফেক্টিভ ভিডিঅ' বনাব পাৰি তাৰমানে বঢ়িয়া আৱাজ হয় বঢ়িয়া মাত ওলায় তেনেকুৱা ভিডিঅ' বনাব পৰা এটা মাইক মই আপোনালোকক ছাজেষ্ট কৰিম যিটো মই নিজে ইউজ কৰোঁ আপোনালোকে বঢ়িয়াকৈ ইউজ কৰিব পাৰিব আমাক ইমান দামী মাইক প্ৰয়োজন নাই ভিডিঅ' বনাবলৈ যিটো আমি কিবা কৰিছোঁ মাইকটো লগাই আছোঁ এইটো হ'ল বয়া মাইক ঠিক আছে মই এইটো এতিয়া আপোনাৰ আনপ্লাগিং কৰি দিম তাৰমানে ওলাই দিম মাইক নহ'লে কেনেকুৱা আৱাজ হয় আপোনালোকে শুনি ল'ব অলপ ডিফাৰেঞ্চটো বুজি পাব তাৰপিছত মই এতিয়া চাওক আপোনালোকক দি আছোঁ মই এতিয়া খুলি দিছোঁ হা মাইকটো খুলি দিছোঁ আপোনালোকে কেনেকৈ শুনিছে ক'ব এতিয়া মই মাইকটো খুলি দিলোঁ মাতটো কেনেকৈ শুনিছে আপোনালোকে নিজে ক'ব ঠিক আছে মই এতিয়া মাইক খুলি দিলে এই কথাটো কৈ আছোঁ আপোনালোকৰ কাৰণে বেষ্ট মাইক এইটো বয়া মাইক মই দি দিছোঁ লিংকত ডিছক্ৰিপশ্যনত আপোনালোকে যাই পাৰচেছ কৰিব পাৰে ঠিক আছে এইখিনি লাগি এইটো মাইক নোহোৱাকৈ আৱাজটো কেনেকুৱা হৈছে আপোনালোকে চাই কিনে কিনি লওক বঢ়িয়া মাইক ঠিক আছে এতিয়া মই মাইকটো লগাই দিলোঁ আৱাজ মাইকটো লগাৰ পিছত আৱাজটো কেনেকুৱা ডিফাৰেঞ্চ আপোনালোকে নিজে চাওক বহুত ডিফাৰেঞ্চ ন সেইকাৰণে আপোনালোকৰ বেষ্ট মাইক হয়তো আপোনালোকে কিনি লওক ডিছক্ৰিপশ্যনত লিংক আছে ঠিক আছে এতিয়া মই আপোনালোকৰ এইটো সহায় হ'ব বুলি ভাবি কিনে আপোনালোকক শ্বেয়াৰ কৰিলোঁ এইটো ভিডিঅ' আপোনালোকে যাতে যাই কিনে কিনি লয় মানে ভিডিঅ'ৰ কাৰণে যিকোনো ছ'চিয়েল মিডিয়া যদি ভিডিঅ' বনাব হয় তেতিয়াহ'লে আৱাজে মেইন আৱাজ যদি ভাল হয় তেতিয়াহ'লে ভিডিঅ'ত কোনো প্ৰব্লেম নাই ঠিক আছে আৱাজ ঠিক হ'লে ভিডিঅ' চলিবই যেনেকুৱা হ'লেও চলিব বঢ়িয়া হ'ব আৱাজো এটা ফেক্টৰ হয় ভিডিঅ' ভাল হোৱাৰ বাবে আৱাজো এটা ফেক্টৰ সেইকাৰণে আপোনালোকে ভাল মাইক কিনি কিনে ভালকৈ ভিডিঅ' বনাওক ঠিক আছে তাত আমি কোনো ধৰণৰ ইমান আমাক কিবা নালাগে যেনেকুৱা হাই কিবা নালাগে সেইকাৰণে আপোনালোকক বিগিনাৰ লেভেলত বেষ্ট আৰু মই যোনটো আজিলৈকে ইউজ কৰি আছোঁ সেইটো মাইকটো আপোনালোকক দি আছোঁ আপোনালোকে লিংকত যেনে পুৰা পাৰচেছ কৰিব পাৰে একদম গেৰেণ্টি আপোনালোকে ইউজ কৰিব পাৰিব ঠিক আছে আপোনালোকে যাওক আৰু লিংকত পাৰচেছ কৰক আৰু কিনি লৈ আপোনালোকে ভিডিঅ' বনাইছে যোনটো মই এতিয়া মই নিজে ইউজ কৰি আছোঁ এইটো কিন্তু ওয়্যাৰলেছ নহয় হা এনেকুৱা লাম্বা ওয়্যাৰ থাকে এনেকুৱা লাম্বা ওয়্যাৰ আছে এনেকুৱা তাৰ লগত এটা গটা বস্তু পোৱা যায় এই গটা বস্তুটো আছে লাম্বা এইটো লাম্বা ওয়্যাৰটো যোনটো ওয়্যাৰ দেখাই আছে নহয় এইটো ওয়্যাৰটো কমচে কম আপোনাৰ 20 ফিটমান লাম্বা হ'ব হা 20 ফিটমান লাম্বা হ'ব আপোনালোকে পুৰা ইউজ কৰিব পাৰে আপোনাৰ লাম্বা হ'ব খালি ডিছক্ৰিপশ্যনত লিংক দি দিম আপোনালোকে এই ডিছক্ৰিপশ্যনত গৈ কিনাই এমাজনৰ পৰা এইটো প্ৰডাক্টটো পাৰচেছ ডাইৰেক্ট কিনি ল'ব পাৰে কি হয় ডাইৰেক্ট মই কিয় কাৰণে দিব খুজিছোঁ তাৰমানে কিছুমান কেতিয়াবা ফটো থাকে যে আপোনালোকে ফটোৰ পৰা যাতে বাচিব পাৰে সেইকাৰণে মই ডাইৰেক্ট মোৰ ডিছক্ৰিপশ্যনৰ তলত যাই কিনে আপোনালোকে লিংকত ক্লিক কৰিলে আমাজনত ডাইৰেক্ট গুচি যাব তাৰ পৰা কিনি ল'লে হ'ল ঠিক আছে আপোনাৰ বিগিনাৰ লেভেলৰ কাৰণে বেষ্ট হয় মই নিজে ইউজ কৰি আছোঁ এইটো মাইকটোৱে হয় এইটো মই যোনটো ইউজ কৰি আছোঁ এইটো মাইকটো ঠিক আছে মই এইটো বহুত মানুহে সুধিছে বাৰু মোক এইটো আপুনি কি মাইক ইউজ কৰে বুলি কয় না প্ৰথমৰ পৰাই ইউজ কৰিছোঁ মই যেতিয়াৰ পৰাই ছ'চিয়েল মিডিয়া বা ইউটিউবত ভিডিঅ' বনাব লৈছোঁ তেতিয়াৰ পৰাই ইউজ কৰিছোঁ বুলি ধৰিব পাৰে আপোনালোকে ঠিক আছে এইটো বয়াৰ মাইক হয় আপোনালোকে একদম বিন্দাছ ইউজ কৰিব পাৰে বঢ়িয়া লাগে আপোনাৰ এইটো কমচে কম 200 টকা নহয় 600 টকা 700 টকামান পৰি যাব মই লোৱাতে মোৰ 650 টকামান আছিল এতিয়া 700 টকামান হ'ব লাগে ঠিক আছে আপোনালোকে বেষ্ট ইমান দাম নহয় একদম কম বাজেটত বঢ়িয়া মাইক ইয়াৰ পৰা আপোনালোকে কম বাজেটত বঢ়িয়া মাইক বহুত কমেই পাব আপোনালোকে মৰমত দিব এইখিনিকে কৈ কিনে মই ইয়াৰ পৰা জনাইছোঁ বাই বাই